मेरा मन एक गुरुजी है, उसका नाम केवट है, बहुत बदमाश है, हूबहू आपके जैसा देखता है, आपका नाड़ी थोड़ा लंबा है। परमिशन उठाय लगे जाओ, जाओ बंद करो गे, जाओ बोली कसु नहय। अरे मैं रिक्वेस्ट एटा करिम, किंतु एबुर होल भगवानर कथा, जोर को कोबो नवारिम नय, हे भगवान राती कोई जब देखुन। हां मालिक, इतना कुछ है, टेप तो लागिबो, रील काटिबो नवारिम कि छुट्टी कर। हे तेरी तोर हाथ एक्सिडेंटली हठात मानु एटा मरिल, हेतुर केस बेलेग, आरो तय धर प्लान करि काबाक मारलि, हेतु केस बेलेग, आरो मरार पिछत तोर हे गति विधि चाय जितु करे न हेतु केस बेलेग। काकुतिनी, ओय काकुतिनी, बा खाली एमान मिठा बुसु दिसि, मुनक टाकाओ दिसि, तथापिओ एंटर लुप बाहिये गिसि, ना पाय दे एमान लुफ करिबा ना पाय। ओय काकुतिनी, अरे मितिरनी, वो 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 ए तय मंग मितिरनी बुली कय, कटिंग मारा नाय तो थितिरिका, क्या कटिंग मारी मय, आपुनी जेनु मितिरनी होबोले गय ठगा नाय, तिदिया होले मिखा कि उल्टा पुल्टा करि आसा, ओय मुन तोर बेले किबा कथा कबा लागा आसे, माने कथाटा कबोले गे आसिल, तय चिंता नकरिबे, तोक एकेबारे माला माल करि दिबो। माला माल कि माला माल कथा कइसे, हेय भूत किबा किबि दिबो, দুখন গাড়ি বুক কৰিছি, এখন মুনক দিব আৰু এখন আপিটুক দিব, আৰু 10 লাখ টাকা দিব, তাতকে আৰু বেছি লাগি যদি কও। আন্টি, আপুনি কথাবোৰ কিন্তু কেনিবা পুনাইছে, মই আগতে ঘৰত কৈ দিছোঁ যে মই যৌতুক চৌতুক নলওঁ, আৰু আপোনালোকে লগত কালি যি ধন দিছিল খামত দিছিল, খামত কি দিছিল ধৰিব নোৱাৰিলোঁ। তাৰ মানে তই বিয়া নাপাতা? হেই, মই বিয়া নাপাতোঁ বুলি আপোনাক কেতিয়া ক'লো? এক মিনিট, মই বুজাইছোঁ, 1 মিনিট, তাৰ মানে কথা হৈছে কি ব্ৰহ্মণী, আমি আসল বস্তুটো দেখাই নাই। কি তই আসল বস্তু চাব লাগে, এমান মিখা বস্তু দিছে, টাকা দিছে, আরো দিব, আর কি বস্তু চাব লাগে? বস্তু, টাকা, পয়সা, এই বিলাক বিয়া এখনের কারণে মূল কথা নহয়, মূল কথা হল কইনা, কইনাই দেখা নাই নহয়, কালি দেখা পাইছি নহয়, মুনিও দেখা পাইছে, কাকুতিনিও দেখা পাইছি, মই তেনে কই দেখার কথা কোয়া নাই। চাও, মুন আর সোয়ালি জনিয়ে দুয়ো কথা পাতি লোক, অলপ দুয়ো দুয়োকে বুঝক, কইনার মাক বাপেক আপুনি মই, টকা পয়সা বস্তু বাহানি, এইবিলাক সেকেন্ডারি কথা। অ অ, মানে মুরু কথা পাতিবলে মন যায় ন তাইৰ লগত? অ অ, মানে মুনে সোয়ালজনীর লগত অকণমান কথা পাতি, তই কথা পাতিবি, জো তই মোর ঘরত জো, মোর সুকুর আগতে তই কথা পাতিবি, কথা পাতিবি আর বিয়া ফাইনাল করে দিবি। না না, মই আপোনালোকৰ ঘরত গৈ কথা পাতিবলৈ নাই, বাপেক তো মুখৰ আগত বহি থাকিব, কুকুর কেটা মুখৰ আগত বহি থাকিব, ডাঙৰ ডাঙৰ চকু কেটা লৈ এনেকে কথা পাতিব পাৰি নেকি? ছোৱালীক কৰবাত অকলে ৰেষ্টুৰেণ্টত মই লগ কৰি কথা পাতিম। হয় নে দেতা? অ অ, নে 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 দে নে দে, বাপক তো এনেকে এৰি নেদে, তই কথা পাতিব লাগিলে বাপক তোৰ সন্মুখতে কথা পাতিব লাগিব। এ কি কথা কৈছে হে ব্ৰহ্মণী, মই তো মোৰ ল'ৰা এৰি দিছো, এ তেনেকুৱা হলে কিন্তু বিয়া কেঞ্চেল। কি? ঐ, সিটো নকৰিবি, ঐ বহুত ডাঙৰ কথা হৈ যাব, ৰ ৰ ৰ ৰ, মই চেষ্টা কৰি চাং ৰ, কিন্তু মই লগত থাকিব লাগিব, বাপক তোক থাকি দি নিব লাগিব নহয়। ঐ মুন, তই কোনটো ৰেষ্টুৰেণ্টত যাবি? যাম আৰু কোনোবা এখনত, পুলিচে ৰেড মৰা বিলাকত নাযাবি। হ'ব দে, কোনখন ৰেষ্টুৰেণ্টত যাবি মোক জনাবি, মুঠতে কালি বিয়া হবাই লাগিব, ইমখা বহুত কথা তনে বুজি নাপাবি, মই এতিয়া যাং দে, খালি কেইটা বজাত যাবি মোক ফোনত জনাবি। ঠিক আছে, মই যাং। আচৰিত কথা, এইবোৰ বহুত কথা আছে বুলি ক'লে যে কি জানো, ছোৱালীজনীক লগ পালেহে গম পাব দেই। গল্টা মাৰি দি থৈ গ'ল নেকি, কি কথা থাকিব পাৰে? আচৰিত, আগতেতো কেতিয়াও দেখা নাই, দেখাটো বৰ সুচল যেন নালাগিল। কাকতিৰ ঘৰৰ মুনৰ কথা সুধিলে, বৰমৰ কথাও সুধিলে, কি হে ব্ৰহ্মণী, কি খবৰ? কাকতিৰ ঘৰৰ পৰা আহিলে নিশ্চয়, এইকেইদিন কাকতিৰ ঘৰলৈ অহা যোৱা কৰোঁতে কৰোঁতে কঁকালৰ বিষ উঠি গৈছে চাগে। নুকুবি, ঐ কি যি ঝামেলাত সোমালং নহয়, কিবা কাৰণত নহ'ব বুলি কুলি মৰি গেলং। তাকেইটো, এটা কথা নহয়, মুন ভাল ল'ৰা, কিন্তু মুনতকৈ ভাল ল'ৰা আপোনাৰ মিতিৰৰ মানুহে বিচাৰি পালেহেঁতেন, টকা পইচা থকা মানুহ, মুনৰ পিছত কিয় ইমান লাগি আছে মই কিন্তু বুজি পোৱা নাই দেই। হেই, মুনৰ নিচিনা ভালা পাকত পাব, ভাল ল'ৰা, কিন্তু চাকৰি বাকৰিতে একো নাই। কিহৰ চাকৰি,
মুনে এনেই চুলি থাকিব পাৰিব আৰু পিতুৰ বুটি পালাৰ আছে এনে চখতহে চলাই পিছে বিয়াখন হবগৈ জানো হবাই লাগিব নহলে ব্ৰহ্ম আৰু মোৰ অৱস্থা বেয়া হৈ যাব ইফালে আৰু মুনে আপিটোক বেলেগকে লগ ধৰি কথা পাতিব খুজিছে কি হয় কবা নৰং আৰু ইটো কথাই মোৰ মাথাটো আৰু বেছিকে গৰম কৰি দিছে ইফালে আপিটোৰ বাপকে কালিয়ে কৰ্তত বিয়া পাতি হোটেলত বেলেগ পাৰ্টিয়ে দে ইমান লৰা লৰি বিয়া ছোৱালী ঘৰৰ বংশ মেটিৰ কুটুম হিমিখাক লুকাই তুমিখা কৰিছে নাই নাই হিমিখা এনে বাদ দি মোৰ দি দিছে মই এতিয়া যাওঁ বৰ্মণিয়ে কিবা এটা বাৰে বাৰে ক'বলৈ ৰৈ যায় দেখোন কথাটো কি মোৰ কি আহে যায় ল'ৰাকেইটাই যে সুধিছিল কথাটো ক'বলৈ পাহৰিয়ে থাকিলোঁ নহয় গ'লেই নহয় হ'ব কাকতিকে কথাটো সুধিব লাগিব আজি তুমি নহলে মোৰ মন নভৰে সপোনৰ পক্ষী হৈ পক্ষী হৈ কলৈ ব্ৰহ্মণী গৈ ঘৰ পোৱাই নাই তাৰ মুখত গান তুমি মানে কি যে কথাবোৰ কোৱা নহয় মইনো ক'ত যাবলৈ ওলাইছো তেনেহ'লে এনেকৈ সাজি কাচি ওলাইছো কিয় এইযোৰ কাপোৰ পিন্ধাক তুমি সাজি কাচি ওলোৱা বুলি ক'লা আচৰিত কথা দেই আচৰিত আচৰিত বাদ দে এই ব্ৰহ্মণীহঁতৰ কাৰুকাৰ্যবিলাকত মই কিন্তু পাৰফিউমৰ গোন্ধ পাইছো এই কিবা বোলে এনে সন্দেহৰ গোন্ধ পাইছো তোমাৰ মানে নাকটো এনেও বেছি দীঘল য'তে ত'তে যেতিয়া তেতিয়া জোৰ তোৰ গোন্ধ পাই যোৱা তুমি আচলতে পুলিচৰ কুকুৰ হ'ব লাগিছিল বুজা দেউতা আই কি বুলি ক'লি কি বুলি তাই তাই মোক কুকুৰ বুলি ক'লি আই তোৰ লাজ লগা নাই তোৰ দেউতাৰ কুকুৰ বুলি ক'বলৈ ক'তনো কুকুৰ বুলি ক'লো কুকুৰ হ'ব লাগিছিল বুলিহে কৈছো কথাবোৰ একদম নুবুজা এই হ'ব কি কৈছে কি নকৈছে মোৰ চব জনা আছে যিয়ে নকওঁ কিয় মই কিন্তু গোন্ধ পোৱাটো সত্য এনেকৈনো কোনোবাই বিয়া পাতেনে বাইদেউ এ তই ছোৱালীজনীয়ে খোজ কাঢ়া দেখিছ মোৰ মুখৰ আগতে এবাৰ খোজ কাঢ়িছিল ইমান আৰু মোৰ চাই থাকিবলৈ লাজ লাগে ন আচ্ছা তই কথা পাতিছ মোৰ লগত কথা পতা নাই কিন্তু মানে টম জেক কুইন কুইন এইবিলাক শব্দ কৈ থকা শুনিছো নহয় সেইটো পইণ্ট অফ ভিউৰ পৰা চালে তাৰ মানে সকলো ঠিকে আছে আৰু এটা কথা বাপেকটো ছোৱালীজনীক এৰি নিদিয়া কথাটো কিয় ক'লে আহে তোলৈ বিয়া দিব তহঁতে কথা পাতিবি বাপেক লগত থাকিব সেইটো কিবা কথা হ'ল নেকি উফ ৰাম কিনো একেবোৰ কথাকে মানে পেঘেনিয়ে আছা নহয় ছোৱালীজনীৰ লগত কথা পাতিলেচোন মই গম পামেই আৰু শুনা হেৰি চব যদি ঠিকে থাকে থাকে ছোৱালী ঘৰৰ মতেই কালি আৰু বিয়াখন পাতি পেলাম হা মায়েতো য়েছ বুলি কৈছে ইমানবিলাক বস্তু পোৱাৰ পিছত য়েছ বুলি নকৈ পাৰে এই টকা হেজাৰ দিয়াচোন মোক কিয় কি কিয় আকৌ ছোৱালীজনীৰ ঘৰৰ পৰা ইমানবোৰ বস্তু দিছে মইতো কিবা এটা দিব লাগিব ন এতিয়া ৰেষ্টুৰেণ্টত যাম ৰেষ্টুৰেণ্টত হোৱা খৰচটোতো মই কমচে কম দিব লাগিব তাহাঁতে দিয়া 1,00,000 টকাটোৰ পৰাই মই খৰচ কৰিব পাৰিলোহেঁতেন কিন্তু লোকৰ পিঠাৰে বিহু পতা নিচিনা হ'ব নহয় সেইকাৰণে উলিয়াই থবা মই আহি আছো দিব লাগিব নহয় মানে তেনেহলে চিপছ এটা দি দিয়ক এচকল আপুনি খাব এচকল তাই খাব নাই 12-13 বছৰীয়া ল'ৰা ছোৱালীৰ নিচিনা লাগিব তেনেহলে কল্ড ড্ৰিংকছ দি দিয়ক ঠাণ্ডা ঠাণ্ডা আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ফ্ৰেছ মল গুড নাইট এডভান্স এক্টিভ প্লাছ হৰলিক্স মেগী 2 মিনিট নুডলছ স্নেহা জেচমিন এয়াৰটেল দ্য স্মাৰ্টফোন নেটৱৰ্ক হিমালয়ান নিম ফেচ ৱাশ ষ্ট্ৰিক্স হেয়াৰ কালাৰ আৰু টিভিএছ জুপিটাৰ জ্যাদা কা ফায়দা ঠিকে আছে এতিয়া যাওঁতে ছোৱালীজনীৰ কাৰণে গিফ্ট এটা লৈ গ'লে ভাল হ'ব নেকি বাৰু এতিয়া কি দিওঁ ছোৱালীক আজিলৈকে গিফ্ট কৰি পোৱাই নাই নহয় এতিয়া দীপকক লগত লৈ যাওঁ
সিয়ে মই দুইটাই একেলগে চইচ কৰিব পাৰিম। সেইটো লগত থাকিলে ভালেই লাগে, ফূৰ্তি ফাৰ্তা কৰি থাকে। আৰে বা দীপক, আৰে বা দীপক, এনেকৈ চিঞৰে নেকি মানুহক? হেই ভয় খাই গ'লোগৈ। সেইদিনাখন কুকুৰে খেদাৰ পিছৰ পৰা মোৰ মানে য'তে ত'তে অকল কুকুৰে দেখোঁ, জাননে? তাৰমানে আপুনি মোক কুকুৰ বুলিয়েই ভাবি থাকে ন? নহয় মানে, তই পিছফালৰ পৰা মাতি দিওঁতে কিবা ঘেংকে শব্দ এটা শুনা নিচিনাহে লাগিলে। সেয়ে আৰু, এই বাদে সেইবিলাক বাদ দেচোন, এই তই মোক সহায় এটা কৰি দিব লাগে। সহায়? অ' দা, আপোনাক মই সকলো সহায় কৰিব পাৰিম, কিন্তু পইচা পাতি নিবিচাৰিব আৰু দেই। এনে সেই মুকেশ আম্বানী টাটা বিৰলাৰ পুতেকটো, তাৰ পৰা মই পইচা বিচাৰিম? মানে সকলোৱে পইচাই বিচাৰেতো। অ' দা, মই মিছা ক'লে কি হ'ব? মই এতিয়া পইচাই বিচাৰি ফুৰিছোঁ। মোক পইচা নালাগে অ', মানে এনেই আজি ছোৱালী এজনীক লগ কৰিবলৈ যাম বুলি ভাবিছিলোঁ, তাকে কিবা এটা দিম বুলি ভাবিছোঁ। মানে এতিয়া কি দিওঁ ভাবি পোৱা নাই, মানে উপহাৰ, গিফ্ট, গিফ্ট দিব, গিফ্ট। ওৱা দা, হে অ ললিপপ এটা দিব পাইছোন। এ সুপন আপুনি দিব? হে এ সুপন ছোৱালীজনীয়ে দিব? হে কিমান ভাল লাগিব আপুনি ভাবি চাওকচোন। হে না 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 না, চাৰি পাঁচ বছৰীয়া সৰু ল'ৰা ছোৱালী নিচিনা লাগিব। নহয় মানে, তেনেহ'লে চিপছ এটা দি দিয়ক, এচকল আপুনি খাব, এচকল তাই খাব। নাই, বাৰ তেৰ বছৰীয়া ল'ৰা ছোৱালীৰ নিচিনা লাগিব। তেনেহ'লে ক'ল্ড ড্ৰিংকছ দি দিয়ক, ঠাণ্ডা ঠাণ্ডা। আউটডেটেড সেইবোৰ। অ' তেনেহ'লে বিয়া এটা। কি ক'লি? নহয় মানে, আওচোন একো বিচাৰিয়ে পোৱা নাই। নহ'লে ক'ৰবাৰ গিফ্ট হাউচ এখনলৈকে যাওঁ ব'ল, তাতে কিবা এটা চাই আমি চইচ কৰি ল'ম আৰু। ব'লক ব'লক। অ' দা, আকৌ কুকুৰে নেখেদেতো? হেই দোকানলৈহে যাম, তাত আৰু কুকুৰটো ক'ৰ পৰা আহিব? তাৰমানে আজি ছোৱালীজনীক ৰেষ্টুৰেণ্ট এখনত লগ কৰি মই অলপ কথা পাতিম। ছোৱালীজনী মানে নামটো? হে নাম তোক চব কথা কেলে নব বুলি সুধিলোঁ? নব বুলি নামটো সোধা হোৱা নাই মোৰ এতিয়া, আজি চব কথা পাতি ক্লিয়াৰ কৰিম, বুজিছ? আজি যদি মোৰ কথা পাতি চব ভাল লাগে, কাইলৈ বিয়া। বিয়া? হোটেলত? হোটেলত তই থাকিব লাগিব বিয়াত। কেলৈ নাথাকিম, মই তোৰ আগৰ মেইন মানুহ তোৰ আকৌ বল। হেৰি, আপোনাৰ ফোনটো বাজি আছে। হেৰি হে এ থ, ফোনটো বাজিলে দৌৰি আহিবলৈ মোক কিবা দৰমহা দি ৰাখিছে নেকি এইখন? কোনোবাই কৰিছিল চাম নহয় কোনে কৰিছিল। ছোৱালী ঘৰৰ মতে আমি কাইলৈকে বিয়াখন পাতিব লাগে, কাইলৈ নহ'লেও বোলে এই দুই এদিনতে বিয়াখন পাতিবই লাগে। তেওঁলোকৰ বোলে বংশ পৰিয়াল মিতিৰ কুটুমক খবৰ দিবলগীয়া কোনো কথা নাই, তেওঁলোকেহে ভাবিছে সেইটো, আমাৰতো সেইটো নহ'ব। আমিতো বংশ পৰিয়াল মিতিৰ কুটুম সকলোকে খবৰ দিব লাগিব, হয় নহয় কওক? আৰু দেউতাই যদি গম পায়, দেউতাক খবৰটো নিদিয়াকৈ বিয়াখন পাতিলোঁ, কি অৱস্থা হ'ব ভাবকচোন। বুঢ়াই যদি দেউতাই যদি গম পায় যে মনে মনে ছোৱালী লৈ আহিছোঁ, তেনেহ'লেও ৰা বোম ফুটিব, তুমি মই জাবৰাং হৈ যাম। খবৰ দিলেও বোম ফুটিব, যেতিয়া ব্ৰহ্মণীৰ সম্বন্ধীয় বুলি গম পাব, ভাষাবোৰ যেতিয়া নুবুজিব, তেতিয়া আৰু বম ফুটিব। তথাপিতো খবৰ দিব লাগিব, মোনে আগতে ছোৱালীজনীৰ লগত কথা পাতি আহকচোন, কিজানি তাৰ পচন্দ নহ'বও পাৰে। নাই নাই, পচন্দ নোহোৱাৰ কথাই নাই, ছোৱালী ধুনীয়া, আৰু যিহে বিয়া পাতিবলৈ বলিয়া হৈ আছে, পচন্দ নহ'ব। তাতে ফুকটীয়া এগালমান বস্তু পাইছে, লোভ ক'ত সামৰিব পাৰিব, সিও মানুহে। মোৰ নাহক বাৰু, তাৰ লগত মই কথাটো পাতি ল'ম। বৰাদেৱে ফোন কৰিছিল কিয় বা? বাপেক তুই ইমখা কথা পাতা চাথা একো বুজি নাপায়, অকমান বুজি পাবিচোন, আৰু লগত সিটোক লৈ যাব নালাগে। ৱা, মোক আকৌ কিয় নিনিব? ইটোক নিয়াৰ কাৰণে যদি তোক ৰিজেক্ট কৰে, মোক কিন্তু বেয়া নাপাবি। ৱা, মোক লগালে কিয় ৰিজেক্ট কৰিব, মই একেবাৰে মুন্দাৰ লগৰ হয়, এচিষ্টেণ্ট হয়। ঐ, আপিটো কুকুৰকেইটাক এৰি থৈ যাব নাই? বিয়াৰ কথা ওলালেই
কিয় ইমান টেনশন হয় মই বুঝি না। ও গুড মর্নিং কাকতিদা। এতিয়া গুড মর্নিং হৈ থকা নাই। এ আগবেলা তো গুড মর্নিং বুলি কবা পারি দক। আপনাক ইমান টেনশনত থাকাজি লাগছি। নাই তেনেকুৱা একো টেনশন নাই। খালি ভাল খবর এটা আছে। মুনর এবার বিয়া হব। কি হল তই দেখুন একো নকলি যে? বয়া নাপ্পো কাকতিদা, এই ভাড়া ঘরত আর পাড়া মুনর বিয়ার কথাটো শুনি আছো। শুনি শুনি কিবা কমন যেন লাগছে এই কথাটো। তই কোৱাটো হয়, কিন্তু এইবার এইবার ফাইনেল বুঝছ নাই, এইবার হবই। কারণ ছোৱালী ঘর একদম ডিঙিত ওলমি আছে। আমার এওঁরও পছন্দ হয়েছে, মুনরও পছন্দ হয়েছে। গতি আজি ছোৱালীর আরো অল্প কথা পাতি ক্লিয়ার হব। আমারনো কি মুনুর বিয়াখন হলেই হয়, ভাড়া ঘরে একটা পার্মানেন্ট মেম্বার বাড়ব। নহয় মানে আপনার ঘর বিয়াখান কেতিয়া হব? হব অহা দুই একমাহ তিনমাহমানের ভিতর হব কি জানি? দুই তিন দিনের ভিতর হব। মোর হবলগিয়া হেৰি তাত বহিব, ভাল কোনোবা রেস্টুরেন্ট এখনত বহিম। যতে বহা বহ, মুঠতে খৰধৰ কৰ। খৰধৰ মানে মই গিফট এটা লবলৈ আছিল। মই মানে গিফট এটা দিম বুলি ভাবিছো। মই সিলেক্ট কৰি দিম তো। ইয়া হিমখা বাদ দি মই আপিটো ফোন কৰি মাতি দিম। এঘণ্টাহে সময় আছে, জি কৰা সোনকালে কৰ। মানে হেৰি ও মুন্দা, মই কথাবোৰ কিন্তু একো বুজি পোৱা নাই দেই। খৰধৰ কৰ, এঘণ্টা কিবা চুৰচুৰ লগা নাই নে? অঁ ময়ো কথাবোৰ একো বুজি পোৱা নাই। বাপেক তুই হিমখা কথা পাতা চাতা একো বুজি নাপায়, অকণমান বুজি পাবিচোন। আৰু লগত সিটোক লৈ যাব নালাগে। ৱা মোক আকৌ কিয় নিনিব? ইটোক নিয়াৰ কাৰণে যদি তোক ৰিজেক্ট কৰে মোক কিন্তু বেয়া নাপাবি। ৱা মোক লগালে কিয় ৰিজেক্ট কৰিব? মই একেবাৰে মুন্দাৰ লগৰ হয়, এচিষ্টেণ্ট হয়। ঐ আপিটো কুকুৰকেইটাক এৰি থৈ যাব নে নাই? কুকুৰ? মই কিবা কুকুৰ নেকি? মই একো বুজি নাপালো। আণ্টি আণ্টি বেয়া নাপাব, ঐ এনেকৈ খং নকৰিবি। চা হ'ব মই বুজাই আছো। তই চা মোৰ বিয়াখনৰ কথা আছে, তই মোক বুজি পা, মোক বুজি পা। তই জাগে যা, জাগে যা, ইমান খং নকৰিবি। জাগে যা, জাগে যা, যা যা যা। মই তোলে 10 টকা কিবা এটা লৈ যাম, পেকেট চেকেট দে, যা জাগে যা। তাৰমানে খং উঠি গ'ল আৰু, আপুনি বেয়া নাপাব। আচ্ছা আণ্টি মোক ঠিকে আছেনে দেখাত? ঠিকে আছে দে, ঠিকে আছে। যো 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 জলদি যো, আপি তোক মই ফোন কৰি দিম। অঁ বল যো। হে ৰাতিপুৱা শুই উঠি খুটি লুটা লৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰি কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া, ফ্রেশ মল, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, হরলিক্স, মেগি 2 মিনিট নুডলস, নিহা জেসমিন, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক, হিমালয়ান নিম ফেস ওয়াশ, স্ট্রিক্স হেয়ার কালার আর টিভিএস জুপিটার, জাদা কা ফায়দা।